ওকে সো অসমবাসী ৰাইজ ৰোমান চাপটেট ইউটিউব চেনেলটো চাই থাকিব আৰু দাদাক ছাপোৰ্ট কৰিব এইটো নেকি তাকে দাদাক আগবঢ়াই লৈ যাওক সহায় কৰক বাকী আপোনালোকৰ মৰমেই চব আজি লেটেষ্ট কোনটো গান আৰম্ভণি হ'ব লেটেষ্ট যিহেতু বৰষুণৰ বতৰ বৰষুণ নিদি একদম টেনচন ফ্ৰী বৰষুণৰ বতৰ চলি আছে বৰষুণটো নাই বৰষুণৰ গীত এটা আজি অনুষ্ঠান আৰম্ভ কৰিছে যিহেতু আপোনালোকলৈ বহুত সুন্দৰ গীত উপহাৰ দিছে আগৰ আছিল আহিছে আমি আহি পাই গ'লোহি আৰু মানুহ হৈছে মানুহ হৈছে ইফালে মানুহ সেইফালে পাই দিছোঁ আমাৰ সমাজতে জুই জ্বলাবলে আমাৰ দৰে দুখ হেনো কামে কাজে নালাগে কামে কাজে নালাগে নহয় লাগে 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 এগৰাকী ৰত্নেশ্বৰ মৰাং কণ্ঠশিল্পী অসমৰ জনপ্ৰিয় তাৰপাছত অসমৰ আৰু এগৰাকী জনপ্ৰিয়ক আপোনালোকক দেখুৱাবলৈ মই আহি পাই গ'লো আচলতে অসম ছাত্ৰ পৰিষদ শাখাত বিধান পৰিষদৰ যুগত আৰু মাউত গাঁও যুৱ সংঘৰ যুগৰ ৰঙালী আদৰণি মুকলি বিহু উদযাপন দিনত ঢেৰ কিবা কিবি হ'ল আৰু ইতিমধ্যে একদম খাচা খাচ ভৰ্তি মানুহে মানুহ যেনিয়ে তেনিয়ে যেনিয়ে তেনিয়ে এইয়া দেখুৱাই দিছোঁ যেনিয়ে তেনিয়ে বাৰু হাই আৰু এইফালেও আছে এইফালেও আছে মই দেখুৱাই দিছোঁ অলপ অলপ আমি আপোনালোকৰ ওচৰলৈ লৈ যাম এইফালেও বহি আছে হাই এইফালে বহি আছে এইফালেও আছে এইফালে ডেকাখিনিয়ে লাগিছে আৰু যিহেতু বোকাখাটত প্ৰথম মানে ফাংচন হৈছে নাইট ফাংচন বিহু বুলি প্ৰথম নাইট ফাংচন আৰম্ভ হৈছে গতিকে আমি তালৈ লৈ যাম আমাৰ ছাৰে বৰ ধুনীয়া বাহিৰৰ হেপী বিহু হেপী বিহু আগতীয়াকৈ জনাই দিছে হেপী বিহু আমি দৰ্শককো অকণ অকণ এক ঝলক দেখুৱাই দিছোঁ গুচি গৈ লওঁ ভিৰ অলপ ভিৰটো আছে বাৰু ভিৰ থাকিবই মোৰ আগে আগে এয়া ৰত্নেশ্বৰ মৰাং এম ৰতন বুলি ক'লে অসমবাসীয়ে চিনি পায় এম ৰতন আহিছে আৰু ভাস্কৰ অফচুৱেলটো বাৰু আহিব ষ্টেজলৈ যাব আৰু মই অকণমান বিহুবলীয়া ৰাইজক ওচৰৰ পৰা অলপ দেখুৱাই দিছোঁ হা কোন অঁ বোলা বোলক এয়া দৰ্শকো আছে দেখুৱাই দিছোঁ অলপ ন বিহু শুভেচ্ছা দিলোঁ দেই নেপথ্যৰ ভাস্কৰ কালিন্দী দেখুৱাই দিছোঁ নেপথ্যৰ আৰু অডিয়েঞ্চখিনিক অকণ অকণ দেখুৱাই দিছোঁ সুন্দৰকৈ ধুনীয়াকৈ নাচে গায় ঢেৰ কিবা কিবি মই ছোৱালীজনীক চিনাকি কৰি দিছোঁ ভাল নামটো কি আছিলে কি ডেকা আছিলে বৰ্ষাগ্নিক ডেকা মই এদিন বৰ্ষাগ্নিক ডেকাৰ ঘৰৰ পৰা দেখুৱাম ঘৰৰ পৰা বাকী এয়া অডিয়েঞ্চখিনিকো দেখুৱাই দিছোঁ ছাৰ আছে ইয়াত বিষয়ববীয়াসকল আছে কাকতি ছাৰ বহি আছে এয়া দীপক দা ৰাজীৱ আৰু মণ্ডল দা কাজল মণ্ডল এভাস্কৰ কালিন্দী দীপক দাক দেখুৱালো এয়া আমাৰ বছ মানে জগতদা হেপী বিহু আগতীয়াকৈ জনাই দিছোঁ ছাৰক দেখুৱালে বাকী এয়া আমাৰ স্থানীয় দিনত আজি ৰচিতানি ভাগৰি বহি আছে ৰচিতানি বহি আছে বহুলোকে ৰচিতানি পেলাই ভাগৰিছে আৰু বহুলোকে আচলতে মিউজিক চেয়াৰত খেলিছিলে চবেইতো প্ৰাইজ নাপায় হয়নে চবেই প্ৰাইজ নাপায় বাকী ছাৰক দেখুৱাইছোঁ কাকতি ছাৰ এয়া আমাৰ কাকতি ছাৰ শুনা পহু খচাৰ এইয়া আমাৰ বাকী মানে বাইদেউহঁতকো অকণ অকণ দেখুৱাই দিছোঁ নতুনকৈ ছাৰ আহিছে আমি কথা পাতিম হেপী বিহু বিহু পাৰ্টি দিব লাগিব দেই বিহু পাৰ্টি বাকী এইজন মানে ৰান্ধনী যিমানবোৰ মানে ৰান্ধনী মহিলা ৰান্ধনী তেখেতসকলৰ মানে এক নম্বৰ ভালপোৱা মানুহজনে এইজন ৰাতুল দা মানে গেছ এজেঞ্চিৰ মালিকটো সেইটো কাৰণে সকলো মহিলাৰে চকু এইজনৰ ওপৰত বৌ আছে বাহিৰত চাউলৰ কাৰণে এইজন এইজনী এজনী নাচনী বৰ বিহতী বহি আছে বহা বাকী সেইসকলক দেখুৱাইছোঁ জেং বিহু মানুহ এইবোৰ সকলোকে অকণ অকণকৈ দেখুৱাই দিছোঁ যিহেতু ৰঙালীলৈ মানে আদৰণি জনাইছে ৰঙালী আৰু এইয়া এইখিনি ভাল বিহুৱতী এজনী আছে মই ওচৰৰ পৰা দেখুৱাই দিছোঁ এজনী হাই দেখুৱাই দিছোঁ ঢুলীয়া ৰাজীৱ বৰ মানে দুজনী এজনী ডাঙৰ বিহুৱতী এয়া বৰ বিহুৱতী আৰু এয়া সৰু বিহুৱতী এতিয়া অলপ ডাঙৰ হৈছে আৰু ডাঙৰ বিহুৱতী হ'ব ঠিক আছে মই দেখুৱাই থাকিম এইফালে সাজু হৈ আছে এইফালে ল'ৰাখিনিৰ মনত আনন্দ ভাস্কৰ অফ ওলাইছে ছাত্ৰ পৰিষদ ভাস্কৰ ওচৰলৈ যাওঁ ব'লক
ছাত্র পরিষদের বিষয়ববীয়া সকল মানে সাংঘাতিক দিনের পর ব্যস্ত সুন্দরক মানে হারিল মানে হারিল মোর আজি ভাগিল মোর আগর ব্লক তো দিয়া আছে মোর ভাগিল বলে আমি এফালে অকমান যাব কত ভাস্কর অঞ্চল কত এফালে উঠি গলে আপনি এফালে যাব লো লো আমি সুধি লৈছো যেতিয়া এই সকলকো দেখুৱাই দিছো এয়া মঞ্চৰ ওপৰত এপিনে সাজু হৈ আছে আৰু এই সকল ব্যক্তি ইয়াত ৰৈ আছে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা সকলো লোকে দি দিছো আমি লৈ যাম আপোনালোকলৈ মাৰপিট নহয় মাৰপিট নহয় পুতলা এয়া আমাৰ পুতলাক পাইছো পুতলা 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 কত ভাস্কৰ কত ভাস্কৰ অফিচিয়েল লুকাইছে ঐ লুকাবলে কেলে লুকাইছা দেখুৱাই দিছো ডেকা ল'ৰাখিনিক এহেতৰহে আৰু মেইন মানে ভাস্কৰ অফজেল আহিছে আচলতে আহিছে আহিছে বুলি কৈ থাকোঁতে আহিলে আহিছে নাই আহিলে এয়া নমস্কাৰ বন্ধু আহি গ'ল আহি গ'ল আহি গ'ল আহি গ'ল আহি গ'ল আহি গ'ল যিহেতু বহু লোক আচলতে অহা নাই এইয়া নমস্কাৰ নমস্কাৰ এয়া ভাস্কৰ বহি আছে হেপী ৰঙালী বিহু বোকাখাটলৈ স্বাগতম জনাইছো নতুন বছৰ সুখৰ হওক এইটো মোৰ ৰোমান্স আপডেট ইউটিউব চেনেল এবাৰ যদি কৈ দিলে মানে মোৰ ভিউৱাৰসকলে ভাল পাব ৰোমান্স আপডেট অকে অসমবাসী ৰাইজ ৰোমান্স আপডেট ইউটিউব চেনেলটো চাই থাকিব আৰু দাদাক ছাপৰ্ট কৰিব এইটো নেকি তাকে দাদাক আগবঢ়াই লৈ যাওক সহায় কৰক বাকী আপোনালোকৰ মৰমেই চব আজি লেটেষ্ট কোনটো গান আৰম্ভণি হ'ব লেটেষ্ট যিহেতু বৰষুণৰ বতৰ বৰষুণ নিদি একদম টেনচন ফ্ৰী বৰষুণৰ বতৰ চলি আছে বৰষুণটো নাই বৰষুণৰ গীত এটা আজি অনুষ্ঠানটি আৰম্ভ কৰিছো বাকী আপোনালোকে চাই থাকিব কেনেকুৱা হয় জনাব ঠিক আছে আপোনালোকে ভাস্কৰ লগতে ৰত্নেশ্বৰ দাস এম ৰতন এম ৰতন এম ৰতন আমি লক্ষী শইকীয়া মই আমি অকণমান ছাত্ৰ পৰিষদৰ ল'ৰাখিনিক অকণমান দেখুৱাই দিওঁ যুৱ পৰিষদ ছাত্ৰ পৰিষদ একাকাৰ মানে এইফালে আমি সকলোকে দেখুৱাইছোঁ ৰোমান ছাব্জেক্টৰ ব্যৱহাৰসকলক এইগৰাকী উদীয়মান মুখে মুখে ভাস্কৰ অফিচিয়েল আছে যিহেতু আপোনালোকলৈ বহুত সুন্দৰ গীত উপহাৰ দিছে আৰু দিব আৰু দিব আপোনালোকে ছাপৰ্ট কৰি যাব অৱস্থা থাকিলে ভাস্কৰ ভাস্কৰ লৈ লওক মানে মই ওচৰৰ পৰা দেখুৱালোঁ আৰু অলপ ক্লোজত দেখুৱাই দিওঁ চবকে অকণ অকণ দেখুৱাই দিছোঁ এয়া আমাৰ লক্ষী আমি অকণমান চেলফি পৰ্বটো কৰি লৈছোঁ ফটো ছেশ্যন হৈ লৈছে যিহেতু মঞ্চলৈ যোৱাৰ লগে লগে জনতা জনাৰ্দনে এৰি নিদিব মানে এটাৰ পাছত এটা এটা সুন্দৰ সুন্দৰ গীত যিহেতু উপহাৰ দিব যিহেতু ৰঙালীৰ বতৰ ৰঙালীৰ আনন্দ ৰঙালীৰ আদৰণি গতিকে সকলোৰে মনত আনন্দ সকলো যুৱক আছে আচলতে বাচ্চা আছে সময় বেছি নাই হোৱা বহুত দেৰি গাবলৈ পাব আমি লৈ যাম ইয়াৰ পৰা আদৰি লৈ যাম এইফাললৈ এটা কথা প্ৰথমবাৰ বিহু হৈছে ইয়াত এই পথাৰত সুন্দৰ সুন্দৰ গীত আজি মানে পাব ৰাইজে মই আচলতে মোৰ ভিউৱাৰসকলক এটা ভাল খবৰ দিলো যিহেতু ওচৰৰ পৰা আপোনালোকক নিশ্চয় মানে তোমালোকক নিশ্চয় ভাবি থাকা যে ভাস্কৰ অফিচিয়েলক ওচৰৰ পৰা পাবলৈ মন যায় আমি আজি পাইছো মই ধন্য হৈছো মোৰ ভাগ্য ভাল আৰু সকলো যুৱক যুৱতী আৰু জ্যেষ্ঠসকলে অধিক অপেক্ষাৰে ৰৈ আছে জ্যেষ্ঠবিলাক
সুন্দৰ সুন্দৰ গীত আমি পাম আৰু উজ্জ্বল ভৱিষ্যত বাৰু আমি কামনা কৰিব নালাগে, উজ্জ্বল ভৱিষ্যত হৈয়ে আছে আৰু গৈ থাকিব গৈ থাকিব। আমি চাই থাকক ৰোমান্স আপডেট ৰাণু মণ্ডল, ৰাণু মণ্ডল আহিলে এয়া আমাৰ চেয়াৰমেনক অকণমানকে দেখুৱাই দিছো, এয়া চেয়াৰমেন প্ৰথম বিহু মজা লাগিছে, খুব ভাল লাগিছে। আমাৰ আমাৰ গাঁৱতে অতিথি শিল্পী ভাস্কর অশ্বলের লগতে বনশ্রী বাইন আমি রয়ে আছো হাত গীত আমি উপভোগ করিম। আমি মৰমৰ শিল্পীগৰাকী মঞ্চলৈ আদৰাই আমি আখলাৰে থিয় হৈ আমাৰ শিল্পীসকলক আমি মৰম দিবলৈ চেষ্টা কৰিব লাগে। আমি মৰমৰ শিল্পীগৰাকীক প্ৰথমে এখন গোলাম গামোচাৰে সম্বৰ্ধনা জনাবৰ বাবে অসম ছাত্ৰ পৰিষদ বোকাখাট বিধান পৰিষদৰ সভাপতি পংকজ বৰাক আমি অনুৰোধ জনাইছো। সকলোৱে আমাৰ জোৰদাৰ হাতালি ওলাব, ভাল লাগিব আমাৰ। ঠিক আছে, বহুত ভাল লাগিছে আপোনালোকে ইমান ধুনীয়াকৈ সঁহাৰি জনাইছে। বাকী যিহেতু আমাৰ ভৈৰৱখিনি বতৰ আৰম্ভতে একদম আৰম্ভণি হৈছে বৰষুণৰ দিনটো, গৰমৰ দিনটা একদম অনুষ্ঠান ন, বাকী আপোনালোকে সংযোগ কৰিবনে নাই? বহুত ধুনীয়া, বহুত ধুনীয়া। Thank you.
কাকীক আমাৰ সম্পাদক চন্দন দাসেও এখনি গোলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ লৈছে। নমস্কাৰ বন্ধুসকল, আৰু আছে ভাস্কৰ আছোৱালৰ আৰু গীত।